লিডু কেন্দ্রীয় নামঘৰত শংকৰদেৱৰ 576তম জন্ম উৎসৱ। লিডু বজাৰ হাইস্কুল খেলপথাৰত অনুষ্ঠিত হোৱা কেন্দ্রীয় নামঘৰত মাৰ্ঘেৰিটা সমজিলা নামঘৰসমূহৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম উৎসৱ উদযাপন সমিতিৰ সৌজন্যত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্ম উৎসৱ উদযাপন পালন কৰা হৈছে। 13 অক্টোবৰৰ পৰা আৰম্ভ হৈ 16 অক্টোবৰলৈকে এই জন্ম উৎসৱ চলিব। 13 অক্টোবৰ দিনা উখা কীৰ্তন, চৌহদ নিকাকৰণ, কোৱা প্ৰসংগ, চিত্ৰাংকন ৰচনা প্ৰতিযোগিতা, ধৰ্মধ্বজা উত্তোলন উত্তোলন কৰে মাৰ্ঘেৰিটা সমজিলাৰ 132টা নামঘৰৰ সভাপতি সম্পাদকসকলে। অভ্যৰ্থনা সমিতিৰ হৈ স্মৃতি তৰ্পণ কৰিব বিধায়ক ভাস্কৰ শৰ্মাই। বৃক্ষৰোপণ, ভাগৱত ভ্ৰমণো, বিশাল ধৰ্মীয় সাংস্কৃতিক শোভাযাত্ৰা, ধৰ্মীয় আলোচনা সভা আৰু স্মৃতি গ্ৰন্থ উন্মোচনী অনুষ্ঠান। দুপৰীয়া আহাৰ সেৱকী তিনিচুকীয়া জিলা সমিতি দ্বাৰা আৰু গায়ন বায়ন প্ৰদৰ্শন। মাৰ্ঘেৰিটাৰ পৰা কিষাণ লালুঙৰ ৰিপৰ্ট, টাইম 60 অসম। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম জয়ন্তী সমগ্ৰ ভাৰতবৰ্ষই বা সমগ্ৰ অসমে এই আমাৰ মহান ব্যক্তিজনৰ, এই গুৰুজনাৰ সৰ্বপ্ৰথমে মই তেখেতৰ চৰণত সেৱা জনাইছো। আজি ভাৰতবৰ্ষৰে অসমৰে লগতে মাৰ্ঘেৰিটা 120টা নামঘৰ আৰু লগতে সমগ্ৰ মাৰ্ঘেৰিটা মহকুমাৰ নামঘৰ একেলগে হৈ পেলাই লিডু কেন্দ্ৰীয় নামঘৰত তেখেতৰ জন্ম জয়ন্তী আমি উদযাপন কৰিছোঁ। আজি প্ৰথম দিনৰ প্ৰথম কাৰ্যসূচী। গতিকে মই ভাবোঁ গুৰুজনাৰ আদৰ্শ, গুৰুজনাই দেখাই যোৱা পথ, গুৰুজনাই বৰ অসম গৰুতাত অসমক জনসাধাৰণৰ প্ৰতি, অসমীয়া জাতিৰ প্ৰতি যিটো আদৰ্শৰে আমাক আগুৱাই নিয়াৰ চেষ্টা কৰিছিলে, ঠিক সেইধৰণে তেখেতৰ আদৰ্শৰে আমি আগবাঢ়ি যাবলৈ চেষ্টা কৰিছোঁ। তাৰে আজি লিডু প্ৰাংগণত যিসকল ভক্তপ্ৰাণ ৰাইজ উপস্থিত আছে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। সমগ্ৰ অসমত আজি জন্ম জয়ন্তী পালন আছে, ঠিক এইধৰণে আমি 4টা দিনৰ কাৰ্যসূচী সুকলমে আমি পালন কৰিম বুলি ভাবিছোঁ। সমগ্ৰ ভক্তপ্ৰাণ ৰাইজ আৰু মাৰ্ঘেৰিটা সমষ্টি সকলো ৰাইজক সহযোগ কৰিবলৈ মই অতি মৰমেৰে আদৰেৰে তেখেতসকলক মই আহ্বান জনাইছোঁ। গতিকে মই ভাবোঁ এই 3টা কাৰ্যসূচী, 3দিনীয়া কাৰ্যসূচী আমি সুকলমে পালন কৰিম, যদি গুৰুজনাই দেখাই যোৱা বাট পথ আমি সকলোকে দেখুৱাই যোৱাৰ চেষ্টা আমি কৰি আছোঁ। আৰু তেখেতৰ আদৰ্শ নীতিৰে যিটো আমি আগুৱাই যাম, ঠিক সেইধৰণে আমি আগুৱাই লৈ যাম।